সরকার ভাগিব বিজেপির। আমি 43 গৰাকী বিধায়ক একেলগে গুটাইছো, 21 জন বিধায়ক বিজেপির লগত যোগ হৈ আছে, কালিলে 21 জন মাইনাস হৈ গলে সরকার বিজেপি ভাগি যাব পারে। ক্ষমতা কেন্দ্রিক রাজনীতিত কোনো স্থায়ী নহয়। ক্ষমতা কেন্দ্রিক রাজনীতিত কোনো স্থায়ী নহয়। প্রচণ্ড ক্ষোভ শাসকীয় পক্ষৰ ওপৰত এইদৰে প্ৰচণ্ড ক্ষোভ উজাৰিলে APCCৰ সভাপতি ভূপেন কুমাৰ বৰাই। পুৰুষ পুলিচে চুচুৱেল গুৱাহাটী মাছমজিয়াত ট্ৰেফিকে স্কুটাৰ চলাই বাইক আৰোহী পৰিবাৰ আৰু শিশুৰ সন্মুখতে চৰিয়াই দিয়ে আৰু মুখ্যমন্ত্ৰীয়ে কয় এই জুই জ্বলিছে জ্বলিবই। এতিয়া জুই যে ৰান্ধনীৰ বুকুত জ্বলিছে, জুই যে শিক্ষকৰ বুকুত জ্বলিছে, সেই জুই কোনে নুমুৱাব? চৰ্চাত হোটেল পলিটিক্স কিন্তু নচাত কংগ্ৰেছৰ ভিতৰচোৱাত চলাই নাই তেনে কোনো কথা। কলে স্বয়ং APCCৰ সভাপতিয়ে, কিছুমান কল্পিত মনে খজা কাহিনী বনাই কংগ্ৰেছৰ ভাৱমূৰ্তি ম্লান কৰিবৰ কাৰণে ষড়যন্ত্ৰত লিপ্ত হৈছে। ভূপেন বৰাৰ সকিয়নি সহজভাৱে নলব কংগ্ৰেছক। ইংৰাজৰ হাতৰ পৰা ভাৰতবৰ্ষক উদ্ধাৰ কৰিছিল কংগ্ৰেছে। আমাক কোনোবাই সহজভাৱে ল'ব নালাগে। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক চরম কটাক্ষ করে কলে রাঁধনীত 500 টাকা বড়াই দিব নোৱাৰে মুখ্যমন্ত্রীয়ে। সিয়ে কলে কেবিনেটর নামত বন্ধ করক 33 পিঠ ব্যঞ্জনের সোৱাদ লওয়া, যদি পারে শিক্ষক রাঁধনীর 33টা সমস্যা সমাধান করক। এফালে 30 তাৰিখে ৰাজ্যসভা নিৰ্বাচনৰ ফলাফল সংবাদ মাধ্যমৰ আগত ব্যক্ত কৰাৰ কথা মুখ্যমন্ত্ৰীৰ। হৰ্চ ট্ৰেডিঙৰ ভূতে খেদিছে বুলি কংগ্ৰেছক কৰিছে চৰম কটাক্ষ। কিন্তু তাৰ মাজতেই ভূপেন বৰাৰ মন্তব্যই বহন কৰিছে বিশেষ তাৎপৰ্য। ব্যুরো রিপোর্ট, ইশান নিউজ।